টাই আহোমসকলৰ পৰম্পৰাগত ঋক্ষণ মুংখন অনুষ্ঠানৰ আয়োজন। দেশ আৰু জাতিৰ মংগলৰ বাবে শিৱসাগৰ জিলাৰ বকতাৰ পাৰিজাতত আয়োজন এই অনুষ্ঠানৰ। শিৱসাগৰ জিলাৰ বকতা পাৰিজাতত ঋক্ষণ মুংখন অনুষ্ঠানৰ সফল পৰিসমাপ্তি হয় যোৱা নিশা। দেশ আৰু জাতিৰ মংগলৰ অৰ্থে আয়োজন কৰা অনুষ্ঠানত টাই পণ্ডিতসকলৰ লগতে বহু দূৰ দূৰণিৰ পৰা আহি সমবেত হয় অতিথিসকল। 1679 চনৰ কালিৰ দিনটোতেই আলাবৈত মোগল সেনাৰ লগত হোৱা যুদ্ধত আহোমৰ 10,000 বীৰ সেনা শ্বহীদ হৈছিল। শৰাইঘাট যুদ্ধৰ প্ৰায় 1.5 বছৰ পূৰ্বে হোৱা এই যুদ্ধৰ পৰাজয়ে আহোমসকলক হতাশ নকৰি দেশ আৰু জাতি ৰক্ষাৰ্থে পুনৰ দুগুণ সাহসেৰে মোগল সেনাৰ বিৰুদ্ধে একত্ৰিত হৈ যুঁজ দিবলৈ প্ৰেৰণা দিছিল। বীৰ লাচিতৰ নেতৃত্বত পুনৰ আহোম সেনাই 1671 চনৰ শৰাইঘাট ৰণত মোগলক পৰাস্ত কৰি খেদি পঠিয়াবলৈ সক্ষম হয়। সেই 10,000 বীৰ সেনাক শ্ৰদ্ধাঞ্জলি জনাই দেশ আৰু জাতিৰ শৌৰ্য বীৰ্য বৃদ্ধিৰ হকে বকতাৰ পাৰিজাত গাঁৱত মংগলদৈ মহাবিদ্যালয়ৰ ইতিহাস বিভাগৰ সহকাৰী অধ্যাপিকা ডক্টৰ সংগীতা গগৈ, মৰাণ মহাবিদ্যালয়ৰ দৰ্শন বিভাগৰ সহকাৰী অধ্যাপিকা ডক্টৰ শ্ৰুতশ্বিনী গগৈ ফুকনৰ লগতে পাৰিজাতবাসীৰ সহযোগত ঋক্ষণ মুংখন অনুষ্ঠিত কৰা হয়। অনুষ্ঠানটোত শ্ৰুতশ্বিনী গগৈৰ লগতে অঞ্চলটোৰ জ্যেষ্ঠ মলুং চাও, তিলেশ্বৰ মহন, হৰেণ মহন, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ টাই ভাষাৰ শিক্ষক মেদিনী মাধৱ মহন, বিহু সুৰক্ষা সমিতিৰ সম্পাদক পবিত্ৰ মহন ফুকন, বিহু সুৰক্ষা সমিতিৰ শিৱসাগৰ জিলাৰ সভাপতি লাচিত ফুকন, ৰেৱকান্ত ফুকন, টুলটুল বৰুৱা, চিত্ৰ ফুকন, প্ৰবীণ ফুকে, পৰেশ বৰুৱা, শিৱৰঞ্জন মহন, বীৰেণ মহন, লক্ষ্মীনন্দন বৰুৱা, মানস চাইলুং, ভাস্কৰ বৰুৱাৰ লগতে পাৰিজাত অঞ্চলৰ ভালেসংখ্যক ব্যক্তিয়ে অংশগ্ৰহণ কৰে আৰু টাই আহোমসকলৰ আৰাধ্য ফি জাং চাইহুং, লেংডং, ফাচিংফা, খাওখাম প্ৰমুখ্যে অন্যান্য পূৰ্বপুৰুষসকলক স্মৰণ কৰি দেশ আৰু জাতিৰ মংগলাৰ্থে প্ৰাৰ্থনা কৰে। নিউজ ডেস্ক ৰিপৰ্ট, পাটকাই টিভি। দেশত দুৰ্যোগে দেখা দিয়ে, মহামাৰীয়ে দেখা দিয়ে, তেনে সময়তো এই ঋক্ষণটো কৰা হয়। আমি এইটো ঋক্ষণ মুংখন, ঋক মানে হৈছে মতা, খন মানে হৈছে পৰমায়ু, সামৰ্থ্য এনেকৈ ধৰণে, আৰু মুং মানে দেশ, খন মানে দেশৰ খন, পৰমায়ু একেটা, এইটো এটা কপলেট ৱৰ্ড। এই অনুষ্ঠানটো আমাৰ কৰি থকা হয় আৰু আজি যিহেতু আলাবৈ ৰণৰ 351 বছৰ পূৰ্তি অনুষ্ঠান কৰা হৈছে আজি সৰু অসমজুৰি, তাৰ লগত সংগতি ৰাখি আমি ইয়াতে যিহেতু আমি তাত গৈ পূজা কৰিব অৱস্থা নাই যিহেতু পৰিস্থিতিৰ কাৰণে, আজি আমি ইয়াৰ পৰাই আজি অনুষ্ঠান আমি ইয়াৰ পৰাই আশীৰ্বাদ পঠাইছোঁ। আমি বিভিন্ন আমাৰ উপাস্য দেৱতাসকলৰ পৰা আমি আশীৰ্বাদ বিচাৰিম, তেওঁলোকৰ পৰা পৰমায়ু বিচাৰিম, তেওঁলোকৰ পৰা আমাৰ শক্তি সামৰ্থ্য সহ্য বিশ্ব আমাৰ বৃদ্ধি হওক, আমাৰ দেশখন উন্নতি হওক। তাৰ কাৰণে আমাৰ সকলোসকলে এতিয়া আমাৰ গান গাই গাই কৰি আমাৰ জলৰ পৰা, জলদেৱতাৰ পৰা আমাক খন বিচাৰি আনিব, আনি এনে আমাৰ যিখন পুথি আছে এখন পুথিখন পাঠ কৰিব, আৰু আমাৰ এইটো যথেষ্ট সময় লাগিব, এখন বহুতে 4-5 ঘণ্টা সময় লাগিব, অনুষ্ঠানটো চলি থাকিব, মোৰ সকলে এতিয়া চলাই আছে। ধন্যবাদ।